হেল্ল' এভৰিওৱান, আশা কৰিছোঁ আপোনালোকে আকৌ মোৰ এই ভেদাইলা চেহেৰাটো চাবলৈ ৰেডি হৈ আছে। গতিকে আজি আমি বনাম এটা বস্তু। সেই বস্তুটো কি আপোনালোকে জানিবৰ কাৰণে ভিডিঅ'টো চাই থাকিব লাগিব। গতিকে ভিডিঅ'টো চাই থাকক। আজি মানে ঘপ কৰে আমাৰ মন গ'ল আৰু ফুচকা খাবৰ কাৰণে। সেইকাৰণে আমি অলপমান ফুচকা বনাবৰ কাৰণে আয়োজন কৰি আছো। এতিয়া আমাৰ আলু বইল কৰি পেলাই আলুৰ খানাটো বনাই হৈ গৈছে। তাৰপিছত ফুচকা লগত খাবলে পুদিনা আৰু তেতেলি পানীটোও যোগাৰ হৈ গৈছে। গতিকে আৰু বনাই আছো আৰু কিমান স্পেচিয়েলকৈ বনাব পাৰোঁ চাওঁ। একো স্পেচিয়েলডাল নহয়, এনেই বহুত। আৰু ইণ্টাৰেষ্টিং কথা এটা কি জানে নাই, মানে আমাৰ আলহী আহিছিলে আৰু দেই ফুচকা বনাই থকাৰ সময়ৰ মাজতে। আৰু সেইকাৰণে মই মানে মামীৰ আধা কাম কৰি পেলাই অলপ হেল্প কৰি দিবলৈ গৈছিলোঁ। গৈ পেলাই মোৰ কি হ'ল জানে, এইটো হ'ল মানে এইটো ধুনীয়াকৈ মানে মই একদম পূৰা গৰম তেলত আৰু লুচিখন ধুনীয়াকৈ দিবলৈ গৈ নহয় ধুনীয়াকৈ আঙুলিটো গৰম তেলত পৰা সোমোৱাই দিছোঁ। কিয় আহি বতাই মেৰী কুকিং শ্বুকিং স্কিলছ। তথাপি ইমান বেয়া লুচিও বনোৱা নাই আকৌ দেই, ভালেই বনাইছোঁ। আজিকালি মানে বস্তুবিলাক উন্নত হৈছেতো, গতিকে আগতে যেনেকৈ ময়দা এনেকৈ মাৰি ডো কৰি তাৰপিছত এনেকৈ সৰু সৰু চাইজত পুৰি নিচিনাকৈ বনাই পেলাই যেনেকৈ ফুচকাটো বনাইছিলে, আমি মানে আজি সেইটো চিষ্টেম এপ্লাই নকৰোঁ। আমি ৰেডিমেড যোনটো ফুচকা চিপ্ছ পায় আমি সেইটো বস্তু ইউজ কৰিম, সেইটো ফ্ৰাই কৰিম, তাৰপিছত ডাইৰেক্ট খাম আৰু। ফুচকা চিপ্ছ ফ্ৰাই কৰি লওঁ। ইমান হ'ল, আপোনালোকে ভিডিঅ'টো চাই থাকক। অথনি অৱশ্যে মোৰ কষ্ট হৈ আছিল দেই কথাটো কওঁতে। দেখা পাইছেনে, ময়ো এনেকে জুমি জুমি চাবলগীয়া হৈছে, আপোনালোকে দেখিছেনে নাই বুলি ভাবি পেলাই। আমাৰ ঘৰত আজি আজি নহয় মানে এতিয়া এটা মেট্ৰিক কেণ্ডিডেট আছে দেই। এয়া মানে খাদ্যৰ গোন্ধ শুনি পেলাই ৰ'ব নোৱাৰি, মানে এইবিলাক ক্ৰুক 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 মাৰি পেলাই এটা মানে ভাঙি পেলাই খাবলৈ লৈছে আৰু। বিক্ৰম বিক্ৰম বেতাল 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 এডভাৰটাইজমেণ্ট দি আছো যে পিম্পল কেইটা কি হল কি হল কি হল বঢ়িয়া বঢ়িয়া, এনেকুৱা কাম কৰিব লাগে বুজিছে। চেনিটাইজাৰ পিম্পলত লগাই পেলাই ধুনীয়াকে একদম হামেচা কিলি কালা টিকা লগালো। এয়া মানে আমাৰ ৰৈ থাকিব পৰা নাই। চাওঁ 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 কোৱা ৰিয়েকশ্যনটো দিয়া, এতিয়া কেনেকুৱা হৈছে। মই মানে ধুমাধু মাহি এটা মানে মুখৰ ভিতৰত ভৰাই ললো, মানে ৰৈয়ে থাকিব পৰা নাই। এইডালে আগৰ পৰা গৈ গৈ খাই আছিলগে একদম। ইয়াত মানে মাৰা মাৰি হৈ গৈছে মানে ফুচকা খাবলে। মোক এটা দে না ভাই বনাই, এয়া পিটিক পাতাক পিটিক পাতাক আনি আনি পৰক পাৰাককে মাৰি মাৰি মোৰ কাণৰ ওচৰত খাই আছেহি। মইতো যেনে তেনে বুকিং কৰি বনোৱাই লৈছো আপোনালোকক দেখুৱাবৰ কাৰণে। আৰু মজা হৈছে মজা, মামী একদম বেষ্ট। মানে মই এতিয়া ফুচকা খাওঁ দেই। মই মানে ইমান সময় যে বকি থাকিলো সেইবোৰৰ মানে একো ভেলুৱে নাথাকিলে। মানে মই মানে বহুত সময় বকি আছিলো বুজিছে, যে অমুক হ'ল তমুক হ'ল তমুক হ'ল দুটা, এতিয়াহে দেখিছো ভিডিঅ'টো অনেক কৰা নাছিলো। ফাইনেলি ফুচকা খালো আৰু, খালি এতিয়া হেহাই আছো, জ্বলা জ্বলা লৈছে। মামী উঠি গ'লে খাই কৰি পেলাই মইহে বাকী আছো। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে কি কৰিব লাগে কৈ দে পোৱালি, ছাবস্ক্ৰাইব লাইক আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।